কলিল 31 জুলাই ভিতৰত আমাৰ ক্ৰাছ বিয়াৰৰ বুলি যেটো কয় সেই কামটো যাতে সম্পূৰ্ণ হৈ যায় কি পৰ্যায়ত মালিগাঁও উৰণ হেতু 31 জুলাই মালিগাঁও উৰণীয়া হেতুৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱাৰ ডেডলাইন দিছিল মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই ইতিমধ্যে এই উৰণীয়া হেতুখনৰ 90%তকৈ অধিক কাম সম্পূৰ্ণ হৈছে এতিয়া বাকি আছে শেষ প্ৰক্ৰিয়াত আগষ্ট মাহত সম্পূৰ্ণ হৈ উঠিব মালিগাঁও উৰণীয়া হেতু 2.7 কিলোমিটাৰ জোৰা এই উৰণীয়া হেতুখন দুৰ্গা পূজাৰ পূৰ্বে মুকলি হ'ব জনসাধাৰণৰ বাবে মুখ্যমন্ত্ৰীৰ কথামতে পূৰ্ণগতিত চলিছে কাম প্ৰায় 400 শ্ৰমিক ব্যস্ত তিনি নিশাই 2-3 দিনত সম্পূৰ্ণ হোৱাৰ কথা কেছ বেৰেলৰ কাম গুৱাহাটী মহানগৰীত নিৰ্মাণ হৈ থকা দীৰ্ঘতম উৰণ সেতুখনৰ দৈৰ্ঘ্য 2.7 কিলোমিটাৰ প্ৰায় 2.5 বছৰ পাৰ কৰিলে উৰণ সেতুখনৰ নিৰ্মাণ কাৰ্যই দুৰ্গা পূজালে হৈ যাব বহুত দীঘল দলং এখন টাইম লাগিছে লাগিব আপোনাৰ 2 বছৰ মান লাগিব জুন মাহৰ মাজ ভাগত নিখাৰ ভাগত মালিগাঁও উৰণ সেতু পৰ্যবেক্ষণ কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তাৰ পিছতে মুখ্যমন্ত্ৰীয়ে দিয়া ডেডলাইন মতে পূৰ্ণগতিত চলিছে কাম কিমান দিন লাগিব পাৰে এই এক মাহ মোটামুটি আৰু এক মাহ মানে সেইফালে পাণ্ডুৰ পৰা সিফালে সম্পূৰ্ণ হৈ গৈছে হ্যাঁ সম্পূৰ্ণ হৈছে এই পাৰ্টটো বাকী আছে আৰু এই পাৰ্টটো মানে অলপ আজি 2-3 দিনৰ এইটো যেটো আমাৰ এইটো কেছবেৰেটো হৈ যাব আৰু 2 দিনৰ হৈ যাব উৰণ সেতুখনৰ নিৰ্মাণ কাৰ্যৰ বাবে দীৰ্ঘদিন ধৰি মালিগাঁও অঞ্চলত সৃষ্টি হৈ আহিছে তীব্ৰ যানজঁটৰ সমস্যা তীব্ৰ যানজঁটৰ সমস্যাই দীৰ্ঘদিন ধৰি ৰাইজৰ আহুকালৰ সৃষ্টি কৰিছিলে মোৰ পিছফালে দেখা পাব যে কি ধৰণে মালিগাঁও অঞ্চলত দীৰ্ঘদিন ধৰি এই ধৰণৰ যানজঁটৰ সৃষ্টি হৈ আহিছে ঘণ্টাৰ পিছত ঘণ্টা ধৰি বহু যান বাহন বহু যাত্ৰী এই ধৰণে ৰাজপথত আৱদ্ধ হৈ থাকিব লগা হয় কাৰণ হৈছে এই উৰণীয়া সেতুখনৰ নিৰ্মাণ কাৰ্যৰ বাবে উৰণ সেতুৰ বাকী থকা কাম সম্পূৰ্ণ কৰিবলৈ দিনে নিশাই ব্যস্ত শ্ৰমিক আগন্তুক দুৰ্গা পূজালৈ মুকলি হ'বনে উৰণ সেতুখন যান বাহন চলাচল কৰিব পাৰিবনে উৰণ সেতুৰ ওপৰেদি মুখ্যমন্ত্ৰীয়ে দিয়া ডেডলাইন মতে হ'বনে কাম এই উৰণীয়া সেতুখনৰ নিৰ্মাণক লৈ তীব্ৰ যানজঁটৰ সৃষ্টি হৈছিল মালিগাঁও অঞ্চলত কিন্তু এতিয়া যিহেতু এই উৰণীয়া সেতুখন সম্পূৰ্ণ হোৱাৰ পথত গতিকে দীৰ্ঘদিন ধৰি যানজঁটৰ সমস্যাত ভুগি অহা মালিগাঁও অঞ্চলতো শীঘ্ৰেই দূৰ হ'ব যানজঁটৰ সমস্যা কেমেৰাত সঞ্জয় বৰাৰ সহযোগত মই মৌচুমী শৰ্মা বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট